এতিয়া আমি আইছো aggregate functions লৈ aggregate functions হৈ গল count sum max mean average avg average হয় মানে আমি কিমানটা product আছে এটো count কৰিব কাৰণে the counts number of tuples rows number of tuples কিমান আছে sum কিছুমানৰ গুটেই কলমটো প্লাস কেনেকা কৰে তাৰপিছত maximum number কোনটো minimum number কোনটো average এইবিলাক বস্তু আমি ইয়াত চাম আৰু তো আমি প্ৰথম গুটেই ৰেকৰ্ডছ বিলাক প্ৰথম আকৌ ওলাই লওঁ এটো কমেন্ট তলত দি দিও লাগে আমাক ইমান শ্বেয়াৰ কৰিব কাৰণে তো select star from teachers yes no হ'ব আহি গল না প্ৰথম আমি যাও কাউন্ট তো আমাৰ ওচৰত ইয়াত কিমান কাউন্ট আছে এটো শো কৰিব কাৰণে select count আমি কাউন্ট কি কৰি কাউন্ট কাক কৰিম মই কোন এটা কলম লৈ লো নেম কৰিম name from teacher table name where gender is equal to and দুটা মই query কি লিখিলো চাও select count কৰিবলৈ কাৰ কাউন্ট কৰিম কি কাউন্ট কৰিম মই name কাউন্ট কৰিম name কলম কাউন্ট কৰিম মই from teacher table name teacher ৰ পৰা যাৰ gender m হয় তো মেল কিমান দুটা আছে তো দুটা ওলালে আৰু যদি আৰু স্পেসিফিক যদি মই যাও তো নেমৰ বদলে মই কি দিব পাৰি মই নেমৰ বদলে দিব পাৰিম ধৰক আইডি দিও টিচাৰ আইডি where gender নিদিও মই অকমান বেলেগ ধৰণৰ দেখাও যাৰ এজ গ্ৰেটাৰ দেন 50 হয় মোৰ এটো কাউন্ট দেখাও টিচাৰ আইডি ইয়া নেমো দেখাব পাৰে টিচাৰ কাউন্ট মানে কাউন্ট দেখাব তো আলটিমেটলি নামটো দেখায় যাৰ এজ 50 পৰা বেছি আছে এটা নসনি কত 55 ৰাধা কৰ্মী দেখালে 50 পৰা বেছি আও ঠিক আছে যদি মই ইকুৱেল টু গ্ৰেটাৰ দেন ইকুৱেল টু দিও মানে 50 দেখাব তাৰ ওপৰত দেখাব দ্যাট মিন্স দুটা মানে প্ৰিয়ংকা চৌধুৰী আৰু ৰাধা কৰ্মী দুটা আছে না 50 আৰু 50 ওপৰত তো দ্যাট মিন্স টু তো কাউন্টটো ইয়াত হৈ গল আকৌ মই টেবুলটো লৈ আনিছো এতিয়া আমি নেক্সটত যাম সাম এতিয়া মই গুটে স্যালাৰিটো প্লাস দেখাব লাগে টোটাল দেখাব লাগে তো তাৰ কাৰণে select sum salary as sum salary মই নাম দি দিলো এটা sum salary বুলি as sum salary ঠিক আছে মানে as বুলি এটা মানে এলিয়াস বুলি কওঁ আমি জেনাৰেলি যেনেকৈ আপোনাৰ বাহিৰৰ নাম থাকে ঘৰৰ নাম থাকে আপোনাৰ ঘৰৰ নাম দিলে তো আপুনি আহিব ন আলটিমেটলি তো এইটো একেই কথা মই select sum যোনটো হয় মই গুটে প্লাস কৰি আছো salary কিন্তু তো কোড দেখাবো সাম স্যালারি বুলি এটা এলিয়াস ওলাব এটা নাম হৈ যাব তাৰ ভিতৰত দেখাব ঠিক আছে from teacher দিয়ে এটা কন্ডিশন দিও বাৰু বৰ্তমান ঠিক আছে টোটাল হল 85500 টোটাল ভ্যালু তো মই এবাৰ ক্যালকুলেটৰ কোচন প্লাসটো ঠিক হৈছে না হোৱা নাই বাৰু চাই লওঁ 21,000 plus 21,000 plus 22,000 plus 21,500 বঢ়িয়া 85,500 85,500 মানে কাম কৰিছে তো গুটে স্যালাৰি মোৰ যদি প্লাস দেখাব বিচাৰিছো মই প্লাসটো ইয়াত দেখাব পাৰিম এতিয়া আহি যাওক কন্ডিশন তো মই সাম স্যালাৰি কৰিছো সেম as sum salary এটা এলিয়াস হৈ গল তাৰ ভিতৰত বস্তু দেখাব ইয়াত যেনেকা শো কৰি আছে from teachers where এতিয়া মই কন্ডিশন দিলো কাৰ দেখাব where gender is equal to male যদি মেল টিচাৰ আছে তেখেতৰ স্যালাৰি প্লাস কৰি দেখাব মোক 42,200 বস সিম্পল ঠিক আছে নেক্সট আহি গল maximum number ঠিক আছে তো select max কাৰ স্যালাৰি দেখাও কাৰ স্যালাৰি আটাইতকৈ বেছি ঠিক আছে as max salary এই নামটো আপুনি নিজে হিচাপত দিব পাৰে max salary maximum salary কিন্তু মই জেনাৰেলি আপোনাক বুজিবৰ কাৰণে মই as এই নামটো দি দিও max salary ইয়াত যেনেকৈ sum salary ওলাল নেক্সটত max salary ওলাই যাব তেতিয়া আপুনি গম পাব কি নহয় এটো maximum salary কাৰণে মই কৈ আছো from teacher ঠিক আছে query এটা কন্ডিশন দিও where আমি ক্লজ টো ইউজ কৰা নাই সব আটাইতকৈ কাৰ বেছি 22000 প্ৰিয়ংকা চৌধুৰী বেছি ঠিক আছে নেক্সটত যাম এটা নেক্সটত আমি কি কৰিম কন্ডিশন দিম where
gender is equal to female. Female category কাৰ salary আটাইতকৈ বেছি 22,000 হয় নেকি প্ৰিয়ংকা চৌধুৰী মেইলতে যাওঁ ভালকৈ গম পাম ন অকণমান ডাইভাৰ্চিফাই হ'লে ভাল 21,000 দুটা 21,000 ইয়াত বেছি কি হ'ব আৰু এটা 21,000 দেখাই দিছে সেম কনসেপ্ট আপুনি মিনত হ'ব মিন মিন্স মিনিমাম স্যালাৰি কাৰ দেখাব এইটো ইয়াত শো কৰিব আৰু 21,000 ওলাব আৰু 21,000 কিন্তু মই যদি ফিমেলত যাওঁ ফিমেলত ৰাধা কৰ্মী ফিমেল যদি যাওঁ তো ৰাধা কৰ্মী হাততকৈ তাৰ ভ্যালু তেখেতৰ স্যালাৰি কম হৈ আছে তো মই জেন্ডাৰ ইজ ইকুৱেল টু ফিমেল কৰি দিওঁ 21,000 সিম্পল তাৰপিছত হৈ গ'ল এভাৰেজ এতিয়া এভাৰেজ এজ ওলাবৰ কাৰণে এভাৰেজ এজটো ওলাবৰ কাৰণে কি হ'ব তো select average age long as average AVG age from teacher 45 আৰু অলপমান ইজি কৰি দিওঁ ন where gender is equal to female average 52 ওলাল ঠিক আছে তো আমি যেতিয়া ক্যালকুলেটৰ যাম ক্যালকুলেটৰৰ এভাৰেজ কেনেকা ওলায় তো ফিমেলত কি আছে এজ 50 plus 55 105 divided by 2 52.5 একদম এক্সাক্ট ওলাই আছে ঠিক আছে তো এভাৰেজটো ইয়াত শেষ হ'ল এইটো চাওক সেম টু সেম মই যোনটো দেখালো ইয়াত মই সেম মানে বেলেগকৈ মই লিখি দিছোঁ আপোনাৰ প্ৰেক্টিকেল মানে লিখোঁতে নোটছ বনাওঁতে আপোনাৰ বেছি ইজি হ'ব